শ্ৰীকৃষ্ণৰ ওচৰত পাৰ্বতীৰ বৰলাভ। গণেশৰ জন্ম কাহিনী। জীৱৰ জীৱন তুমি হৰি নাৰায়ণ, তুমি মোক ৰক্ষা কৰা হৈ জনাৰ্দন। তজু নামে জীৱতৰে ভৱ পাৰাপাৰ, তোমাৰ চৰণে প্ৰভু কৰো নমস্কাৰ। নিত্যময় তেজৰূপা ৰমণী ৰূপিণী, সকলো জীৱৰে মই মায়া স্বৰূপিণী। ব্ৰহ্মাৰ শ্ৰৱণে মই আহিলো ধৰাই, অসুৰ নিধন কৰো ভুলাও মায়ায়। দক্ষ জায়া গৰ্ভে জন্ম কৰিলো গ্ৰহণ, পতিৰূপে পাইলো মই দেৱ পঞ্চানন। দক্ষ যজ্ঞে শিৱ নিন্দা শুনিলো মই, কলে বৰ ত্যাগ কৰো যজ্ঞেৰ সময়। তাৰ পিছত আহো মই হিমালয় ঘৰে, জন্ম ললো হিমালয় পত্নীৰ উদৰে। অভীষ্ট হৈল সিদ্ধি বহু তপস্যায়, পতিৰূপে মহেশ্বৰক লভো পুনৰায়। বহুদিন পতি সংগে কৰিলো সম্ভোগ, শুনাহি আমাৰ কথা বিপ্ৰৰ নন্দন। কৃষ্ণ বৰ পূৰ্ণ কৰা মহেশ্বৰক দিয়া, তুমি নঘটাবা বাদ পাৰ্বতীৰ আশা। সনত কুমাৰে শুনি দেৱতা বচন, পাৰ্বতীক মহেশ্বৰ কৰিলে অৰ্পণ। এই ৰাম মহামায়া শ্ৰী দুৰ্গা বিশ্বৰ বন্দিতা, মহেশ্বৰক লাভ কৰি হয় উল্লাসিতা। শংকৰৰ পূজা দেৱী কৰে উৎসাহেৰে, দুন্দুভি মৃদংগ শব্দ চৌদিশে স্বৰে। সুমধুৰ হৰি নাম হয় সৰ্বক্ষণ, স্বামী সহ দুৰ্গা দেৱী কৰিলে ভোজন। কৈলাস পৰ্বতে দেৱী চন্দন কাননে, সুখেৰে বিহাৰ কৰে আনন্দিত মনে। হেন কালে নাৰায়ণৰ চিন্তা বৃত্তি মন, পাৰ্বতীৰ গৰ্ভে বীৰ্য হৈলে পতন। জন শিৱই পুত্ৰই তেওঁৰ সবাৰ, সুৰগণক কষ্ট দিয়ে দিব নিৰ্বাণ। মনে মনে ভাবি ভাবি প্ৰভু জনাৰ্দন, বাধাৰ উপায় এক কৰিলে চিন্তন। প্ৰভু নিজে দ্বিজ মূৰ্তি কৰিয়া ধাৰণ, প্ৰৱেশিলা শিৱ গৃহে দেৱ নাৰায়ণ। কদাকাৰ ৰূপ তেওঁৰ অতি ৰুক্ষ কেশ, ভিক্ষুক আকাৰ ধৰে দীনহীন বেশ। ক্ষুধায়ে তৃষ্ণায়ে যেন ভূঞা কাতৰ, মহেশ্বৰক মাথো তেওঁ কয় অনৰ্গল। কিনো কৰি আছা তুমি ভোলা মহেশ্বৰ,
কৃপা কৰি ৰক্ষা মোক কৰা হে সতৰ। উপবাসী মই চোৱা 7 দিন ৰাতি, অন্ন জল দিয়া মোক পুণ্য হবতী। হে পিতা মহাদেৱ কৃপা অৱতাৰ, ভোকাতুৰ বৃদ্ধ মই চোৱা একবাৰ। জননী শ্ৰী দুৰ্গা দেৱী ৰক্ষা কৰা প্ৰাণ, কৃপা কৰি অন্ন আৰু জল কৰা দান। জগতৰ মাতা তুমি কৰোণা ৰূপিণী, সকলোৰে মাতা তুমি কৃপা স্বৰূপিণী। শুনিয়া বিপ্ৰৰ এনে মিনতি কাতৰ, শয্যা ত্যাগ কৰে শ্ৰী ভোলা মহেশ্বৰ। সেই সময়তে হৈল বীৰ্যৰ পতন, শয্যা মধ্যে সেই বীৰ্য হৈল ৰক্ষণ। ভয়াতুৰ হৈয়া দুৰ্গা সূক্ষ্ম বস্ত্ৰ লৈলা, শিৱ সহদাৰ মুখে থিয় হৈল গয়া। পাৰ্বতী শিৱক দেখি দৰিদ্ৰ ব্ৰাহ্মণ, ভক্তিভাৱে মুক্ত হস্তে কৰিলে স্তবন। দৰিদ্ৰ ব্ৰাহ্মণ দেখি দুৰ্গা মহেশ্বৰ, সুধিলে বিপ্ৰৰ নাম ক'ত তেওঁৰ ঘৰ। জনম সফল আজি অতি শুভক্ষণ, আমাৰ গৃহে সমাগত অতিথি ব্ৰাহ্মণ। অতিথিক অনাদৰ কৰে যেইজন, ব্ৰহ্মা হত্যা পাপ হয় শাস্ত্ৰৰ বচন। ব্ৰাহ্মণে কহিলে মই কাতৰ তৃষ্ণাই, ইচ্ছামতে খাদ্য দান কৰা দেৱী আই। পাৰ্বতী কহিলে তেওঁক শুনা হে ব্ৰাহ্মণ, কোৱা মোক কেনে খাদ্য কৰিবা ভোজন। ইচ্ছামতে খাদ্য খোজা নকৰা সংশয়, তোমাৰ প্ৰাৰ্থনা পূৰ্ণ কৰিম নিশ্চয়। মই তোমাৰ পুত্ৰ দেৱী দৰিদ্ৰ সন্তান, দেৱৰ দুৰ্লভ মিষ্ঠ মোক কৰা দান। বিপ্ৰৰ বচন শুনি সুধিলে শংকৰী, কি ভাবেনো পুত্ৰ মোৰ কোৱা শীঘ্ৰ কৰি। দ্বিজে ক'লে শুনা মাতৃ বচন আমাৰ, পঞ্চবিধ পিতা আছে জগত ভিতৰ। বহু প্ৰকাৰৰ মাতা জগতত আছে, পঞ্চবিধ পুত্ৰ হয় কওঁ তোমাৰ আগে। তোমাৰ গৰ্ভত দেৱী পাই সন্তান, মই আজি হলো তজু পুত্ৰৰ সমান। অনাথ সন্তান মই অতি ভোকাতুৰ, বিচাৰিছো অন্ন জল হৈ আছো আতুৰ। নানাবিধ খাদ্য আছে মোক কৰা দান, পান আৰু ভোজনেৰে তৃপ্ত কৰো প্ৰাণ। তজু স্বামী মহেশ্বৰ অতি জগতৰ পতি, তুমি দেৱী মহালক্ষ্মী মহেশ্বৰৰ সতী। ৰত্ন সিংহাসন মোক দিয়া কৃপা কৰি, বহি শুদ্ধ বস্ত্ৰ দিয়া ভুৱন ঈশ্বৰী। সুদুৰ্লভ হৰি মন্ত্ৰ দান কৰা মোক, হৰিপতি ভক্তি যেন সততে থাকক। তুমি দেৱী নিত্য ৰূপা তুমি সনাতনী, কল্যাণ দায়িনী তুমি জগত জননী।
তোমাৰ সন্তানৰ ৰূপে কৃষ্ণ সনাতন, গণেশৰ ৰূপে সদা কৰে আগমন। শুনা শুনা মহেশ্বৰী কৰিলো বচন, পুত্ৰৰূপে কৃষ্ণ ধৰিব জনম। এই কথা কৈ বিপ্ৰ অন্তৰ্ধান হৈ, বালকৰ ৰূপ বিপ্ৰ ধৰে সেই সময়। সজ্জাত শিৱত বীৰ্য শৰীৰে লৈয়া, সদ্যজাত শিশু হৈ চাইছে হাঁহিয়া। বিশুদ্ধ চম্পক সম শিশুৰ বৰণ, কোটি চন্দ্ৰ সম প্ৰভা কৰিছে ধাৰণ। পদ্ম সম নেত্ৰদয় অতি মনোহৰ, পকবিম্ব সম তেওঁৰ ওষ্ঠধৰ। সজ্জাত শয়ন কৰি বালক তেতিয়া, হস্তপদ সঞ্চালন কৰিছে হাঁহিয়া। বিপ্ৰৰূপী নাৰায়ণ অন্তৰ্ধান হল, শংকৰ পাৰ্বতী চাই বিপ্ৰ ক'ত গল। পাৰ্বতীয়ে শিশুলৈ কৰিছে চুম্বন, শিশুটিয়ে মা মা মাতে মধুভম। পশুপতি আনন্দৰে পুত্ৰ লৈ আকুলে, হৃষ্টমনে আশীৰ্বাদ কৰে ক্ষণে ক্ষণে। পাৰ্বতীয়ে শিশুলৈ কৰিছে চুম্বন, শিশুটিয়ে মা মা মাতে মধুভম। পশুপতি আনন্দৰে পুত্ৰ লৈ আকুলে, হৃষ্টমনে আশীৰ্বাদ কৰে ক্ষণে ক্ষণে।